সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা, আমুল দ্য টেস্ট অফ ইন্ডিয়া আৰু মেৰা ভৰসা অন পিডিও কা বিশ্বাস সিৰ্ফ হেম পুষ্পা। কি হল, মই বাৰু বেছি কথা কৈছো নেকি? উপায় নাই, মোৰ লগত থাকিলে মোৰ কথা শুনিবই লাগিব। কি হল, চাহ খোৱা আকৌ? নে মোৰ কথা শুনি ভাল লাগিছে। ভিনদেউ, চাহ আনিছিলো। মই চাহ দিলোৱে, সেইকাপ তুমিয়ে খোৱা। আৰু এটা কথা, মই থকালৈকে চাহৰ দায়িত্ব মই লৈছো। তুমি নিশ্চয় চাগে বেয়া নোপোৱা। মই জানো তুমি বেয়া নোপোৱা বুলি। এতিয়া যোৱা, আমাৰ অলপ কথা আছে। ঠিক আছে। বৰ স্মাৰ্ট ছোৱালী বুইছা, মুহূৰ্তৰ ভিতৰতে ঘৰখনৰ সকলো মানুহকে আপোন কৰি ল'ব পাৰিছে। আমাৰ গোটেই মানুহখিনিৰ লগত তাই নিজে নিজে চিনাকি হৈছে, কথা বতৰা পাতিছে। তাই যে এইমাত্ৰ আহি সোমাইছে কাৰো অনুভৱেই হোৱা নাই। অঁ, ভাল পাইছে, খুব ভাল পাইছে। নাই নাই, অঞ্জনায়ো ভাল পাইছে। বৌ, তুমি সেইবিলাক কথালৈ চিন্তা নকৰিবা। মোৰ বোধেৰে ছোৱালীজনী আমাৰ ঘৰত থকা দিনকেইটা একেবাৰে গম গমাই থাকিব যেন পাইছো। তাৰপিছত তুমি কথা কম কোৱা নে মোৰ লগত কথা পাতি বেয়া পাইছা? নাই, ঠিকে আছে। ঠিকে আছে? কি ঠিকে আছে, মোৰ কথা নে মই? সকলো ঠিকে আছে। মানে তুমি মোৰ লগত কথা পাতি আমনি পোৱা নাই? নাই পোৱা। মোৰ কথা হ'ল, যিহেতু তোমালোকৰ ঘৰত মই দুমাহ সময় থাকিম, একেবাৰে কম সময়ো নহয় বেছি সময়ো নহয়, সেয়েহে একেখন ঘৰতে যিহেতু দুমাহ থাকিম, সেই ঘৰখনৰ মানুহৰ মনবোৰ বুজি লোৱাটো প্ৰয়োজন আছে। আছেনে নাই, নে কি কোৱা? আছে, ডেফিনেটলি আছে। আৰু সেইকাৰণে মই তোমালোকৰ লগত ফ্ৰী হ'বলৈ চেষ্টা কৰিছোঁ, যাতে আমি সকলোৱে সকলোক বুজি লোৱাত সহায় হয়। বহুত কথা পাতিলোঁ তোমাৰ লগত, মোৰ কথা বহুত ক'লোঁ, বাট তোমাৰ কথা একো নাজানিলোঁ। একো নাই, লাহে লাহে জানি থাকিম, নে কি কোৱা? তেনেহ'লে মই যাওঁ। যোৱা যোৱা। অ'কে, বাই। ছোৱালীজনীক মই কিয় সহজ হৈ ল'ব পৰা নাই? ধুনীয়া ছোৱালী, কথাই বতৰাই ভাল, তাৰপিছতো মোৰ এই ভাৱটো যদি কোনোবাই গম পাই যায় বেয়া কথা হ'ব। মই যিমান পাৰোঁ সিমানেই তাইৰ মাহঁতে আপোনাৰ এইটো অফিচত যোৱাটো বেয়া পাইছে। বেয়াটো পাবই, ইমান ডাঙৰ এটা ঘটনা হৈ যোৱাৰ পিছত আকৌ সেইটো অফিচতে কাম কৰিলে সকলোৱে মানি ল'ব টান পাব। তেওঁলোকৰ মতে আপুনি তাতেই কাম কৰি থাকিব লাগিব বুলিতো কথা নাই, দেউতাইতো কৈয়েই দিছে, সি যদি ক'তো কাম নাপায় নালাগে কাম কৰিব। কাম এটা নোপোৱাৰ ভয়ত সেই মৰণ ফান্দটোত গৈ মৰিব নালাগে। আনকি ভিনদেৱে তাত কাম কৰাটোও ভাল পোৱা নাই, আপুনি আৰু ভিনদেৱে তেওঁলোকৰ কথা নুশুনা বুলি ভাবিছে। মাত্ৰই কথাবোৰ খোলাকৈ ক'ব পৰা নাই অশান্তি হোৱাৰ ভয়ত। মাহঁতে আপুনি কথা নুশুনা বুলি ভুল বুজি থাকিব, অথচ আমি সঁচা কথাবোৰ ক'বও নোৱাৰোঁ। তাকেই কি কৰিলে ভাল হ'ব সেইটোৱে ভাবি আছোঁ। তুমি ইমানবোৰ কথা কেনেকৈ জানিলা? মাৰ কথাৰ পৰা গম পাইছোঁ, যদিও মই কথাবোৰ আকাৰে ইংগিতেহে বুজাবলৈ চেষ্টা কৰিছিলোঁ। আপুনি যে তাত নিৰাপদ, সেই কথাটো কেনেকৈ বুজাই দিওঁ? কাউকো বুজাব নালাগে, সকলো সময়ত প্ৰমাণ হ'ব। এইটো কথাৰ কাৰণে যদি মাহঁতৰ লগত আকৌ ভুল বুজাবুজি হয়, হ'লে দেখা যাব। এতিয়ালৈকেতো আমাক মুখেৰে কোৱা নাই। ক'বতো লাগিছিল, কিয় জানো কোৱা নাই। যেতিয়া কয় তেতিয়া চিন্তা কৰিম। এনিৱে, বাকী কেনেকুৱা লাগিছে? কি আলহী, কি যে কথাবোৰ কৈ থাকে। হেই শুনা, মোৰ কিন্তু বিৰাট ভাল লাগিছে। কি? ভদ্ৰতাৰ কথা ভাবি নকলে নহ'ব খুৰী, তাইক কেনেকৈ কোৱা কৈ দিবা। ইমান সোনকালে সকলোৰে লগত ফ্ৰী হোৱাটো কোনো দৰকাৰ নাই, আৰু দুমাহ থাকিব যেতিয়া লাহে লাহে সকলোৰে লগত ফ্ৰী হ'ব, আৰু ইমান হুলস্থুল হৈ ফ্ৰী হোৱা দৰকাৰ কি? তাই মই ভাল বেয়া সমালোচনা কৰিবলৈ যোৱা নাই, কি যুক্তিত তাই? কি হৈছে অ, কাক গালি দি আছ?
গালি দিয়া নাই, মই মোৰ মনৰ কথাটোহে কৈছো। কি কথা, কি হল, খুৰীয়ে চালি যে কি হৈছে অঞ্জনা? তন্বী বোলে বিশালৰ ৰুমলৈ গৈছিল। অঁ, তাৰপিছত সি কথাটো ভাল পোৱা নাই। এইটোত আকৌ বেয়া পাবলগীয়া কি কথা হ'ল? কিয় নহ'ব, মই কোন কি কথা তাই গম নোপোৱাকৈ মোৰ বোলে তাই কিয় যাব? আচলতে তই যেনেকৈ ভাবিছ তাই তেনেকৈ ভবা নাই, ভবা হ'লে তাই নিশ্চয় নগ'লহেঁতেন। মানে আহ, তাই একো বেয়া ভাব ৰাখি তোৰ ৰুমলৈ যোৱা নাই অ'। মই সেইবুলি কোৱা নাই। তেনেহ'লে তাই মোৰ ৰুমলৈ যোৱাটোহে মই ভাল পোৱা নাই। আৰে, তাই যেতিয়া একো বেয়া ভাবি যোৱা নাই বুলি জানিছই, গতিকে ভাল নাপাবলৈ কিটো হ'ল? নাই খুৰা, এদিনীয়া ছোৱালীজনীৰ লগত এনেকৈ ৰুমত সোমাই কথা পাতি থকাটো মই ভাল নাপাওঁ। তাৰপিছত তাই এজনী ফ্ৰী ছোৱালী, ফ্ৰী মাইণ্ডৰ ছোৱালীবোৰে এনেকুৱা কথাবোৰ জটিলভাৱে ল'ব নাজানে। তই কথাটো সহজভাৱে ল'লেই হ'ল। নাই খুৰা, মই এইবোৰ কথা সহজভাৱে ল'ব নোৱাৰোঁ। তেনেহ'লে কি কৰিম, আমিতো আৰু তোৰ ৰুমলৈ তাইক যাব নালাগে বুলি ক'ব নোৱাৰোঁ। ক'ব পাৰিব লাগিব। কি কৈছ তই, আমি ইমান অভদ্ৰ নেকি? তাইক তেনেকৈ ক'লে তাই কি ভাবিব? যিভাৱে ভাবক, মুঠতে তাইক মোৰ ৰুমলৈ যাবলৈ মানা কৰি দিবা, কথা সিমানেই। আৰু পিছত যদি মই তাইক কিবা কৈ দিওঁ, মোক কিন্তু তোমালোকে দুখ দিব নোৱাৰিবা। শুনিলা, শুনিলা তাৰ কথাবোৰ তুমি? ইহঁতে সৰু সৰু কথা একোটাকো জটিল কৰি পেলায়। সি ঠিক কথাই কৈছে নেকি? অঞ্জনা, ঠেক মনৰ মানুহৰ দৰে কথা নক'বা, তোমাৰ মুখত এইবোৰ কথা শুভা নাপায়। আচ্ছা, বিশালৰ নিজৰ ভাইককাইক নাই নেকি? কিয়, সুচিন তেওঁৰ ভায়েক নহয় নেকি? নহয় মানে, মই একেবাৰে নিজৰ ভায়েককাইকৰ কথাহে কৈছো। তেওঁলোকৰ মাজত আপোন পৰ এইবোৰ ভাৱ নাই। অহ ৰিয়েলি, দেটছ ইণ্টাৰেষ্টিং। ইণ্টাৰেষ্টিং নহয়, এইটো তেওঁলোকৰ কাৰণে সহজ কথা হ'ব পাৰে, কিন্তু মই ইণ্টাৰেষ্টিং পাইছো। কিয়, জইণ্ট ফেমিলিৰ প্ৰতি মই ইণ্টাৰেষ্টেড আছিলোঁ, বাট ইমান বেছি মিলা প্ৰীতি থকা বুলি মই ভবা নাছিলোঁ। আনবোৰ জইণ্ট ফেমিলিৰ এনেকুৱা মিলা প্ৰীতি আছে নে নাই সেইটো মই ক'ব নোৱাৰিম, কিন্তু আমাৰ ফেমিলিটোৰ বিষয়েহে মই ক'ব পাৰিম। অ'কে, এইটো ফেমিলিৰ বিষয়ে মই বহুত কথা জানিব লাগিব, কি জানিবা মোৰ ৰিচাৰ্চটোত সহায় হৈ যায় কোনে জানে। ঠিক আছে, মই এতিয়া কিটচেনলৈ যাওঁ। আপুনি? নহয়, তুমি, তুমি বুলি ক'লে কথা পতাত যিমান সুবিধা হয়, আপুনি বুলি ক'লে অলপ গেপ এটা আহি যায়, চ' তুমি। ঠিক আছে বাৰু, তুমি এতিয়া কি কৰিবা? তুমি নহ'লে টিভিকে চোৱা, নহ'লে ৰেষ্ট ল'বও পাৰা। নাই, নালাগে, মই তোমালোকৰ কিটচেনটোৰ লগত একেবাৰে চিনাকি হৈ লওঁ। ব'লা তেনেহ'লে। ব'লা। কাৰ্তিকদা মানুহটো নহয়, কথা ক'লে একদম বুজি নাপায়। অফিচত থাকোঁতেতো শান্তি নিদিয়ে, ঘৰত আহিও শান্তি নাই, ফোনৰ কোবত। কি হ'ল? মই এটা কথা সুধিম বুলি ভাবিছিলোঁ খুৰা, এতিয়া নালাগে নেকি? তাই কিবা এটা ক'ব খুজিছে, তুমি কিয় বাধা দিছা? নহয় মানে, ভাতকেইটা খাই থকা সময়ত কিয়নো মনটো বেয়া কৰি ল'ব লাগে? তুমি কিয় ধৰি ল'লা তাই মন বেয়া লগা কথা ক'ব বুলি? ক তেনেহ'লে কি ক'ব খুজিছ, তই আকৌ কি কথা কৈ দিয় একো ঠিক নাই নহয়, সেইকাৰণেহে। আগতীয়াকৈ ধাৰণা কৰা স্বভাৱটো এৰা, বুজিছা? আগতীয়াকৈ ধাৰণা কৰোঁতে কৰোঁতে জীৱনটো শেষ হৈ গৈছে, ক। মই মানে খুৰা, বেলেগকৈ থকাৰ কথা ভাবিছোঁ। বেলেগকৈ মানে? মই ঘৰ এটা লৈ বেলেগকৈ থকাৰ কথা কৈছোঁ। কিয় বেলেগকৈ থাকিবি তই? ইয়াত এনেকৈ থকাটো ভাল হোৱা নাই যে। সেয়া জানিছিলোঁৱেই, তই যে কিবা এটা সমস্যাৰ কথা কবি জানিছিলোঁৱেই। শুনিলা আপুনি, মোৰ আগতীয়া ধাৰণাটো ভুল হ'ল নেকি? এই ৰ'বাহে, তুমি চান্স পালে খোজ মাৰি কথা নক'বা। মই কিন্তু বহুত ভাবি চিন্তি কৈছোঁ খুৰা। তই অকলে ভাবিলে নহ'ব নহয়, ময়ো ভাবিব লাগিব। প্ৰথমতে মই ভাবি লওঁ, তাৰপিছত মই সিদ্ধান্ত ল'ম। তয়ো মানে নহয়, ভাতকেইটা খোৱাৰ সময়তহে কথাবোৰ উলিয়াব পাৰনে? দেখিলিনে কেনেকৈ ভাতকেইটা নোখোৱাকৈ উঠি গুচি গ'ল? আন সময়ত দেখোন কথা ক'বলৈ সুবিধাই নাপাওঁ, সেইকাৰণেহে। তয়ো মানে নহয়, নেভাবিবলগীয়া কথাবোৰহে ভাবি থাকো। আপোনালোকক কষ্ট দি থকাৰ মোৰ আৰু মন নাই খুৰী। তই বেলেগকৈ থাকিলে আমি কি সুখত থাকিম নেকি? কথাবোৰ চিজিলহে লগাব লাগে,
তহঁতিও মানে নহয় কথাবোৰ জঠে লগাও। মাত্ৰ এটা কথা মনত ৰাখিলেই হ'ল, কিছুমান কথা ঘৰৰ মানুহে জনাটো দৰকাৰ। বেছি দায়িত্ব ল'বলৈ গৈ আনক ভুল পথেৰে পৰিচালিত কৰিলে সকলোৰে কষ্ট হয়। তুমি কি সেই একেটা কথাকে ভাবি আছা নেকি? কি? তুমি অফিচ গলে মাহঁতে বেয়া পোৱা কথাটো? নাই নাই ভবা। তেনেহলে বিশেষ তেনেকুৱা একো নাই, কিবা কিবি ভাববোৰ মনলৈ আহি আছে। কেনেকুৱা ধৰণৰ ভাব? আপুনি কিন্তু কথাটো ছিৰিয়াছলি নলব, মই জাষ্ট কথাটো কৈছোহে। কোৱা, মই ছিৰিয়াছভাৱে নলওঁ বাৰু। এই তন্ভীৰ কাৰণে কিবা প্ৰব্লেম? কেনেকুৱা প্ৰব্লেম? মই ঠিক কেনেকুৱা প্ৰব্লেম সেইটো ক'ব নোৱাৰিম, কিন্তু মোৰ মনটোৱে কৈছে ক'ৰবাত যেন কিবা এটা হ'ব। নাইতো, মইতো তেনেকুৱা একো দেখা নাই, দুদিন কামত আহিছে গুচি যাব। তুমি বা এতিয়া কি ভাবি কৈছা কথাটো? তাই ভিন্দিৰ প্ৰতি অলপমান বেছি ইণ্টাৰেষ্টেড হোৱা নাই জানো। মুহূৰ্তৰ ভিতৰতে কোনোবা কাৰোবাৰ প্ৰতি ইমান ইণ্টাৰেষ্টেড হৈ যোৱাটো সহজ কথা হয়নে? দেখিলা মোৰ দাদাৰ কোৱালিটি কিমান, কিমান কম সময়ৰ ভিতৰতে ইমপ্ৰেছ কৰি দিলে। এইটো কিন্তু ধেমালি কৰা কথা নহয়। সৰি সৰি, মই এইটো কথা ভাবিহে ভয় খাইছোঁ যে ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতিৰ সময়ত তাই যদি প্ৰতিটো কথাতে ভিন্দিওক এনেকৈ ইম্পৰ্টেঞ্চ দি থাকে, তেনেহ'লে ঘৰখনৰ মানুহবোৰৰ মনবোৰ সলনি হোৱাটো একো ডাঙৰ কথা নহয়। তুমি ভয় খাইছা দাদাৰ প্ৰেমত পৰিব বুলি? সেইটো কেতিয়াও নহয়, কাৰণ তাই এতিয়ালৈকে গমেই পোৱা নাই যে দাদাই বিয়া পাতিছে বুলি। আৰু যেতিয়া তাই গম পাব নহয়, বচ তোমাৰো চিন্তা শেষ। বেয়া লগা নাই, মোৰ যিটো ধাৰণা হৈছে হাতত দুমাহ সময় লৈ আহিছোঁ যদিও দুমাহ সময় নালাগে, তাৰ আগতেই কামবোৰ কৰিব পাৰিম। একচুৱেলি অসমৰ বিশেষকৈ গুৱাহাটীৰ ওপৰত মোৰ আগৰ পৰাই নলেজ আছে যিহেতু কাম কৰাত ইজি হৈছে। এতিয়ালৈকে ক'ত যাম ঠিক কৰিব পৰা নাই, মই অলপ দেৰিকৈ জনাই আছোঁ। নাও বাই, টেক কেয়াৰ। পাপা, মানে দেউতাৰ লগত কথা পাতি আছিলোঁ। পাপা বুলি ক'লেও বুজি পাওঁ দিয়া। জানো, বাট মই মানুহৰ আগত দেউতা বুলি কৈ ভাল পাওঁ। মানুহৰ আগত মানে তোমাৰ ভিতৰত এটা ৰূপ বাহিৰত এটা ৰূপ? What? Sorry, sorry. Just a joke. Don't be serious. It's okay. Tanvi, I mean Tonu. Yes. তোমাক মোক তনু বুলি মাতিবলৈ কোৱা নাছিলা জানো? As you wish, মাতিব পাৰা। মাতিব পৰা নহয়, মই তোমাক মাতিলোঁ। Okay, এতিয়া কোৱা। তুমি মোক কামৰ বিষয়ে কোৱা নাই নহয়। আহা, কৈছোৱেই দেখোন। কৈছা, কিন্তু ভালকৈ কোৱা নাই। অসমৰ হিষ্টৰিকেল প্লেছৰ ওপৰত এখন ডকুমেণ্ট্ৰী আৰু নোট পেপাৰ প্ৰিপেয়াৰ কৰি ফ্ৰান্স ফেষ্টিভেলত প্ৰেজেণ্ট কৰিম। ওহ, বঢ়িয়া, গুড, বঢ়িয়া পদক্ষেপ। থেংক ইউ। তাৰ কাৰণেতো তুমি গোটেই অসমখন ঘূৰি ষ্টাডি কৰিব লাগিব, কাৰণ অসমৰ প্ৰত্যেকখন ঠাই ইতিহাসে ভৰপূৰ হৈ আছে। সেইকাৰণেতো হাতত দুমাহ সময় লৈ আহিছোঁ। আচ্ছা, অ' মই তোমাক কথা এটা সোধাই নাই নহয়। কি? তোমাক এই কামটোৰ দায়িত্ব কোনে দিছে? মুম্বাইৰ এটা অৰ্গেনাইজেশ্যনে। অৰ্গেনাইজেশ্যনটোৰ নাম? UBTI। UTBI? বলা, তোমাক বুজাই আছো। গৌৰী, গৌৰী, তুমি আজি যাবানে? ক'ত? গায়ত্ৰীৰ ওচৰলৈ যাম। ক'ত যাবা গৌৰী, ক'ত যাবা? অফিচলৈ। সদায় সদায় অফিচলৈ তুমি কিয় যোৱা? বছে বোলে গৌৰী কিবা কাম দিয়াৰ কথা কৈছে। আমাৰ গোটেই ফেমিলিটোকে সিহঁতে কাম দিয়াৰ কথা ভাবিছে যে, কথাটো কি? মানুহজনে চাগে ভুল কৰি এতিয়া ৰিয়েলাইজ কৰিছে। জানো, কোনে কি ভাবি কাম কৰি আছে কেনেকৈ গম পাবি? কিন্তু গোটেই কথাবোৰ ভাবি আচৰিত লাগিছে, ক'লেওতো কোনেও নামানিব। মাত্ৰ এটা কথা মনত ৰাখিলেই হ'ল, কিছুমান কথা ঘৰৰ মানুহে জনাটো দৰকাৰ। বেছি দায়িত্ব ল'বলৈ গৈ আনক ভুল পথেৰে পৰিচালিত কৰিলে সকলোৰে কষ্ট হয়।
মইতো নাৰাখিবলৈ কোৱা নাই। মই কৈছোঁ যে দাদাৰ পৰা ছোৱালীজনী অকণমান আঁতৰাই ৰখাটোৱে ভাল হ'ব। বৰমাই মনে মনে কি ভাবি আছে ক'বতো নোৱাৰি। কি বা প্লেন কৰি তাইক আমাৰ ঘৰত ৰাখিছে? কি প্লেন? অফিচলৈ যাওঁ বুলি ক'ব নালাগিছিল নেকি? ঠিকে আছে দিয়া, কিন্তু কথাটো পিছত কি হয় হৈ থাকিব। মুঠতে আজি তুমি তাইক লগ কৰি আচল কথাটো উলিয়াবা। কিয় ভাল লগা নাই? নাজানো, ছোৱালীজনী মোৰ কিবা এটা ভাল লগা নাই। ভাল নালাগিলেও উপায় নাই, তাইক কাম শেষ নোহোৱালৈকে ইয়াতে ৰাখিব লাগিব। মইতো নাৰাখিবলৈ কোৱা নাই। মই কৈছোঁ যে দাদাৰ পৰা ছোৱালীজনী অকণমান আঁতৰাই ৰখাটোৱে ভাল হ'ব। বৰমাই মনে মনে কি ভাবি আছে ক'বতো নোৱাৰি। কি বা প্লেন কৰি তাইক আমাৰ ঘৰত ৰাখিছে? কি প্লেন? দাদাক আকৌ এবাৰ বিয়া পতাই দিয়া আৰু কি। তই কিয় এনেকৈ ভাবিছ মই নাজানো, কিন্তু কথাটো যাতে আমাৰ দুটাৰ মাজতে থাকে। কিয়? তোকতো কোনেও এইবোৰ কথা কোৱা নাই, তই নিজেহে সন্দেহ কৰিছ। অঁ, গতিকে সন্দেহ কৰা কথা এটাই যাতে ঘৰখনত হুলস্থুলৰ সৃষ্টি নকৰে মনত ৰাখিবি। কিহৰ হুলস্থুলৰ সৃষ্টি হ'ব? এইটো কথা বিশালৰ কাণত পৰাৰ লগে লগে তাৰ বাইদেউৰ লগত কাজিয়া লাগিব, আৰু মোৰ মতে কি এইটো কথা কেতিয়াও মানি নলয়। গতিকে কাজিয়া হোৱাটো নিশ্চিত, আৰু এই কাজিয়াখনে সন্দেহ কৰা কথাটো সঁচা কৰি তুলিব পাৰে। মই কি কৈছোঁ তই বুজি পাইছনে? পাইছোঁ। মানে তুমি ক'ব বিচাৰিছা আগতে কোনেও ভবা নাছিল যদি এতিয়া ভাবিব, সেইটোৱে নহয় জানো? অঁ, ঠিক আছে, মই বাৰু কথাটো কাকো নকওঁ, আৰু দাদাকো সেই ছোৱালীজনীৰ পৰা সতৰ্ক কৰি ৰাখিবলৈ মই যিমান পাৰোঁ ইনডাইৰেক্টলি চেষ্টা কৰিম। তাৰমানে তোমাৰ পাকঘৰত কাম কৰাৰো অভ্যাস আছে? আচলতে দেউতাৰ কাৰণে মই পাকঘৰৰ দায়িত্ব ল'ব লগা হৈছিল। মোৰ মা নাই, গম পায়ে চাগে। অঁ, গম পাওঁ। বৌয়ে আচলতে তোমাৰ বিষয়ে সকলোবোৰ কথাই কৈছে। দেউতাই মাৰ বাহিৰে আন কাৰোৰে হাতৰ ৰন্ধা খোৱা নাছিল, একচুৱেলি খাব মন কৰা নাছিল। আচ্ছা। মাৰ আকস্মিক মৃত্যুৰ পিছত সেই দায়িত্ব ময়ে ল'ব লগা হৈছিল, যাতে দেউতাই মাৰ অভাৱ কেতিয়াও অনুভৱ নকৰে। এই যে কামটো মই বহুত দিনৰ আগতেই কৰিব লাগিছিল, কিন্তু দেউতাৰ কথা ভাবিয়ে ওলাই আহিব পৰা নাছিলোঁ। এইবাৰ দেউতাই নিজে ক'লে মাত্ৰ দুটামাহে মই পাৰিম, তই যা। চ' গুচি আহিলোঁ। আংকল, কিবা নক'বলগীয়া কথা ক'লো নেকি? নাই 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 কোৱা, আচলতে তোমাৰ কথাবোৰ শুনিহে ইম'চনেল হৈ গ'ল যে, চৰি। আজিৰ পৰা মই তেনে কথা নকওঁ। কিয়? যাতে মোৰ কথাই কাকো ইম'চনেল নকৰে, কাৰণ আবেগে মানুহক দুৰ্বল কৰি পেলায়। তুমি অৱশ্যে ঠিকেই কৈছা, ময়ো সিমান ইম'চনেল মানুহ ভাল নাপাওঁ। আচ্ছা, মোৰ মনৰ লগত মিলা মানুহ পাই গৈছো তেনেহ'লে। মিলিছে নেকি? অঁ। আচ্ছা আংকল, মই থকা কেইদিন যদি কিটচেনৰ দায়িত্ব মই নিজে লওঁ, আপোনালোকে বেয়া পাব নেকি? আমি আকৌ কিয় বেয়া পাম, কিন্তু তোমাৰ অসুবিধা নহ'ব জানো? কি অসুবিধা? যিমান কাম নাথাকক কিয় খোৱা বোৱাটো কৰিবই লাগিব। ঠিকেই, আৰু খোৱা বোৱা কৰিবলৈতো ৰান্ধিব লাগিবই। তুমি ঠিকেই কৈছা, অৱশ্যে মাজে মাজে টেষ্টটো চেঞ্জ হৈ থাকিলে আমাৰো খাই ভাল লাগিব, নে কি কোৱা? এক্সেক্টলি। সহযোগ কৰিলে পেট চাফা আয়ুৰ্বেদিক চূৰণ, পেট চাফা হৰ ৰোগ দফা, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, আৰু মেৰা ভৰোচা অৰ পিডিঅ' কা বিশ্বাস, চিৰ্ফ হেম পুষ্পা।